নমস্কাৰ মই অন্তৰা আৰু মই অংকিতা এণ্ড উই আৰ দ্য নান্দী চিষ্টাৰ্ছ বিহু ইজ আ স্পিৰিট ইটছ এন ইমোশ্যন ফৰ এভৰি ওৱান হু বিলংছ টু আছাম সেইটো কাৰণে কৰোণা ভাইৰাছৰ নিচিনা এটা সৰু বস্তু ইজ নট গুড ইনাফ এ ৰিজন টু বি এবল টু ব্ৰিং ডাউন দিছ ইউ ন' দিছ হেপিনেছ দিছ ফেষ্টিভিটি আমি পুনেত আছোঁ বাট উই আৰ চেণ্ডিং অল অফ ইউ অল আৰ ভিউৱাৰ্ছ অল দিছ লাভ এণ্ড পজিটিভিটি থ্ৰু আৰ আৰ্ট ফৰ্ম আশা কৰিছোঁ আপোনালোকে এনজয় কৰিব অসম দেশৰ বাগিচাৰে ছোৱালী ঝুমুৰ তুমুৰ নাচি কৰো ধেমালি অসম দেশৰ বাগিচাৰে ছোৱালী ঝুমুৰ তুমুৰ নাচি কৰো ধেমালি ঐ লক্ষ্মী নহয় মোৰ নাম চামেলি লক্ষ্মী নহয় মোৰ নাম চামেলি ছোট ছোট ছোকরি বড় বড় টোকরি নরম সবুজ পাতা তলে ডক ডক জওয়ান বুড়া রাখি দে করে লক লক ছোট ছোট বুক খানা করে ঢক ঢক কি ভাবিস হই আমার সাহেলি মনে রাখ মোর নাম চামেলি Let's go in 1, 2, 3, go! Hey, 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 hey!
বলে বাড়ো দিদি দাসে মনে দেখে বলে লনে দেখে নো মরম লাগে দেখে নো মরম লাগে যায় এ জনি করে নো না শুনি এ